pura bagot berai lo, bosku gini. Esi dapat tunda lagi bukan aku kurus patla blanket doa esi tu, kamu nahi lo. Gue itu suku mas, pelajar bosku mau jadi orang pelajar semua. Kamu rumal kan? Pasina sultai na, tapi pusna pertai sih. Aram sih. Kesalu, bay breeding koru. Kamu juga kamu sendiri? Ah, ya, amar asam ka pesan ya, bay. Kamu kamu sih, tuh kamu sih. ये है तोहर भाई नया वाला तोहर है अच्छा तेरा फोन है ये बिहार का ना होई ये हमारा आसाम का सम्मान होई अखन माने डिंगी जदे लई लो ना बहुत बहुत माने अखन मा बोले बहुत ভাল বস্তু হয় দুগনা মখন লগত নেরুই তাহলে এখন আছে তথাপি ম গামছন লগত লৈ আইছো কারণ অসমৰ পেচান হয় কিবা কথা যদি মেটু হেৰাই যায় তেতিয়া পালে গম পাব যেতু অসমৰ হয় কেনে কেনে গুৰগ বুলি কম আমি অসমৰ পাছে পাটনা থাকি ব্লগিং কৰি আছাম কি গুৰগ কি আপোনালোকে কমেন্ট কৰিব কবছো আমি অসমৰ গুৰগ হয় নেকি নহয় একু না জানা নকুনা পড়া কোনা নথকা লড়া তে পানি বন্ধ খালি হইলি পানি তো খাবো না এজন ভাই এটা তো কিনে বি মই খাম হ্যাঁ হই গল টি-শার্ট পিঁধিলু চুলি কিনে দিল জুকারি পিঁধিলু মোর মালা দাল দিস ইজ মানি পার্স মাই সানগ্লাস এটা হসা কথা কবছন কেনে লাগিছে জানাই দিবছ না বাড়ি মই দেখাই দিছ সব কেনে লাগিছে মোক কমেন্ট কৰি জনাব কেনেকুৱা লাগি আছে হ্যাঁ ভাল বেয়া জি লাগিছে তাকে কৈ দিব আৰু ভূপকৰ্ণা লাগিলে কৈ দিব ইডিয়েটৰ লাগিলে কৈ দিব মানে কেনেকুৱা লাগি আছে সাজা অ দে দে ভাই সাজা তাজা এবিলাক ইমাৰজেন্সি বস্তু হয় তোৰ মোবাইল সাজাটো ভৰাই ললু এইটো মই ব্লেক শার্ট কালি পিন্ধি আছিল আপোনালোকে দেখিছিল এতিয়া মই নিপিন্ধো কাৰণ পাটাত বহুত গৰম ইয়াত বেছি সময় থাকিলে মোৰ ব্ৰেইনটো বেয়া হৈ যাব বাস্ট হৈ যাব কি জানি সেইটো কাৰণে বেগটো ভৰাই ললু ৰুমটো খালি কৰি দিওঁ আৰু এটা দুখৰ বিষয় মোৰ কালি ট্ৰেইনত চাৰ্জাৰ বিচাৰি থাকোঁতে কি হ'ল মোৰ বেগৰ লকটো ভাঙি থাকিলে এই উদমি আছে এতিয়া ছিঙি গ'লে এইটো একো নাই আছে মানুহ বনাই দিব আমাৰ ঘৰৰ নিজৰ মানুহ আছে লগাই ল'ম তো আপোনালোকে অলপ ৱেইট কৰক মই দেখাম তালা মৰা সময়খিনিও দেখাম মই আৰু এটা টি শ্বাৰ্ট আহিছিলোঁ এইটো এইটো সোমোৱাই ল'ম এক মিনিট লাইনত থাকিব দেই আপোনালোকে ভিডিঅ' স্কিপ নকৰিব চাই থাকক বহুত ধামাকা হ'ব গৈ আছে ভিডিঅ'টো ক'ৰপৰা ক'ত যাম আপোনালোকে চাই থাকক গম পোৱা নাই মই হ'লেও পোৱা নাই ভালকৈ গম পাই যাব আজি তো বেগটো ল'ব হৈ গ'ল বেগটো মই এনেকৈ ল'ম আজি কালি নিচিনাকৈ ল'ম বাৰু বেলেগ চিষ্টেমত নহয় লৈ ল'লোঁ জোতা পিন্ধি লওঁ চেণ্ডেলযোৰ ওলোৱাই নাই নোলাওঁ দৰকাৰো নাই পিন্ধি ল'লোঁ জোতা পুৰা জোতাযোৰ পিন্ধি ল'লোঁ একদম পুরা একশন ওসব পোসা কেটামান আছে রাস্তা আলু কালে দিদিন রাখি দিছো আমার আর একো নাই আমার কম্বোডি তো যেহেতু আছে পানি বোতল তো আছে তো পানি বোতল আমি নিলো বাৰু তো পানি নাই তো ডাস্টবিন দিয়ে দিলো আর একটা বস্তু আছে অকমান ধরে যদি আর মই কিবা এটা খাই লও দেই পিছত মই আহি আছো লাইনত তো ফাইনালি গাইস হৈ গল উলাই যাও এতিয়া আমি রাজা ভাই বলা যে আমি উলাই আছো চাই থাকিব রুমটো খালি করো টাউনত ঘুরিম ফুরিম বাস पूरा उसको तो लेना पड़ेगा अभी तो हाथ में मिला ही नहीं उसको क्या बताओ यार थाना में तो रखे नहीं यार थाना से मंजू लेना कस्टडी में लेके गए तो बाबा रूम जाओ बहुत फोटो तो ले लो बहुत वीडियो बना लो बहुत खुमा सालो उलाई दिया स्विच तो मार दिया तो निकल गया हम क्या उलाई गलो गोए थको गोए थको गोए थको ইমান খোপা ৰুম মানে অলপ খেলি মেলিয়ে লাগি যায় চাই নিফালে যাব লাগে ৰাস্তা আবে ৰাস্তা ভুল হৈ গ'ল তো আপোনালোককো পাতা হে ইয়ে আমাৰ চেনেল যে হে আসামিজ অৰ হিন্দী মিক্স চেনেল হে তো যদি হ'ল লেকিন অ' টুটা হোৱা খিৰিকি আমাক মিল গেল দৰৱাজা তো মিক্স চেনেল হে তো ইছিলে মই অসমীয়া বি বলতা হে তো ফাইনেলি গাইছ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল কিয় গৈছিলোঁ কি কৈছিলোঁ আপোনালোকে সম্পূৰ্ণ গম পোৱা নাই আৰু মই হ'লেও গম পাব দিয়া নাছিলোঁ তো এনেই আহিছিলোঁ বাছ এনেই ফুৰিব আহিছিলোঁ ইক' পাৰ্ক এখন আছে চাব আহিছিলোঁ
ইয়াতপি ডগা এটা আছে সাব নোৱাই লৈ দিব ইকো পার্কটো আমি যাম কিন্তু তাৰ আগতে এটা বস্তু গম পালোঁ আমি গভৰ্ণমেণ্ট ইয়াত মানে এন জি অ' এটা আছে অনাথ আছে সৰু সৰু পোৱালি চাৰি পাঁচ বছৰ পোৱালি তো তাকে ভাবিলে জীৱনত কিবা এটা ভাল কাম কৰোঁ তো তাৰ কাৰণে এখন দোকানত আহি গ'লোঁ তো এখন দোকানত আহি গৈ এতিয়া এইখিনি বজাৰ কৰিব বিচাৰিছোঁ আমি পোৱালিখিনিৰ কাৰণে তো এইবিলাক পেকেট ল'লোঁ এইবিলাক পেকেট লৈছোঁ বিস্কুট লৈছোঁ তো মই বেকি আমি এইটো সম্পূৰ্ণ দেখাই দিছোঁ চাওক মই সম্পূৰ্ণ পাৰ্মিশ্যন ল'লোঁ এখন দোকানত মই ভিডিঅ' বনাই আছোঁ এতিয়া চাওক ভিডিঅ' বনাইছোঁ দোকানখনত এবাৰ চাই লওক স্পেচিয়েলি ধুনীয়া ধুনীয়া বস্তু আছে তো ইয়াৰ পৰা চালোঁ আৰু প্ৰতিটো পোৱালিৰ কাৰণে এটা এটা কেক লোৱাটো আমাৰ কাৰণে অলপ অসম্ভৱ হৈ পৰে গম পায় আৰু তো সেইটো কাৰণে আমি মানে কিছু সৰু সৰু বস্তু লৈছোঁ চকলেট বিস্কুট তো চাওক কি কি লৈছোঁ চকলেট লৈছোঁ এইবিলাক বিস্কুট লৈছোঁ সেইবিলাক লৈছোঁ পোৱালিখিনিৰ কাৰণে তো ক'ব কমেণ্ট কৰি এইটো ভাল কাম কৰিলোঁ নে বেয়া কাম কৰিলোঁ বস্তুবিলাকৰ ৰেট চাওক এবাৰ तो ये दुकान है पतलीपुत्रा पे तो आइएगा आप लोग तो मैं पटना में आके हिंदी में वीडियो ना बनाऊँ तो ऐसा नहीं हो सकता इसलिए हिंदी में बोल दिया थोड़ा तो अपना तो बयान आप संपूर्ण वीडियो तो साबो बस वीडियो अच्छा लगे तो लाइक कमेंट करना मेरे सब पे जरूर आना थैंक यू दीदी ने बहुत अच्छा बताया तो आइएगा दुकान में बस इतना ही অলপ থুলমূলকৈ বজাৰ কৰা হৈছে বাৰু পোৱালিখিনিৰ কাৰণে দোকানটো কৰি দিলোঁ পাই পাই তো চাই লওক দোকানটো বাহিৰৰ পৰা দেখাই দিছোঁ মই এইটো দোকান এখন দোকানত আহিছিলোঁ আমি তো গাইছ ৰাস্তাই ৰাস্তাই গৈ আছোঁ আৰু এতিয়া ল'ব লগা আছে আমাৰ কল্ড ড্ৰিংকছ অলপ ঠাণ্ডা ব্যৱস্থা কৰিম আহি থাকক লগে লগে আৰু আমি ৰাতি 9:30 আমাৰ ট্ৰেইন আছে তো ট্ৰেইনত যাম পুনৰ এবাৰ ৰাজধানী ট্ৰেইনত সফৰ কৰিম আৰু আমাৰ টিকেট হৈ গ'ল ফাইনেলি টিকেটখন হৈ গ'ল বাৰু টেনশ্যন নাই অঁ ইয়াৰ পিছত আমি এতিয়া ঠাণ্ডাটো কিনিম ঠাণ্ডা কিনাৰ পিছত আমি এন জি অ'ত যাম পোৱালিখিনিক বস্তুখিনি ভগাই দিয়াৰ পিছত ওলাম আমি তাৰপৰা আৰু অলপ ফুৰিব যাম অঁ চাই থাকিব ভিডিঅ'বিলাক সম্পূৰ্ণ আৰু ইয়াৰ আগত যিকেইটা ভিডিঅ' দিছোঁ আপোনালোকে মোক ভাল ৰেছপঞ্চ দিছে মোৰ ভাল লাগিছে ভিডিঅ'কেইটা চাই থাকিব তেনেদৰে ছাপোর্ট কৰি যাব আৰু ভাল ভাল ভিডিঅ' পাব বহুত গৰম এইটো কাৰণে চশমাটো পিন্ধি লৈছোঁ সাই মন্দিৰ বেঠেংগে তো চলো অটো মে চলে আমলোক এতিয়া অটোত উঠি গ'লোঁ যাম আৰু সাই মন্দিৰ যাম আমি মন্দিৰৰ সন্মুখত যাম মন্দিৰত নাযাওঁ হা মন্দিৰ মই জানা বহুত দূৰ খোজকাঢ়িলোঁ এইটো কাৰণে মানে অলপ অটো দি যাম ভাবিলোঁ এবাৰ কোন মন্দিৰ জানা হা জি কোন মন্দিৰ সাই মন্দিৰ কোন মন্দিৰ মই জানা কিয়া মই এইখিনিতে আৰু এটা কথা জনাই থওঁ আপোনালোকক আৰু একৰ পৰা দুমাহৰ পিছত উৰিষ্যা একো নাই বাৰু উৰিষ্যা যাম তো আমাৰ লগত আহিব উৰিষ্যা উৰিষ্যাৰ পিছত এটা বেলেগ প্লান আছে সেইটো নকওঁ এতিয়া তো সেইটো ইয়াৰ বাহিৰতে হয় এইটো ডাইৰেক্ট জাৰ্মান যাম ঠিক আছে তো জাৰ্মান যাবৰ সময়ত আপোনালোকে মোৰ লগত থাকিলে মোৰ বহুত ভাল লাগিব ভিডিঅ'বিলাক বনাইও ভাল লাগিব তো আহি গ'লোঁ আমি সাই মন্দিৰ এই যে সাই মন্দিৰ অঁ চলো গাড়ী চতুৰো আমি তেওঁ চাই মন্দিৰটো মই অলপ বাহিৰৰ পৰা দেখাই দিছোঁ
बस लीसी लो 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 बिस्कुट किमान 130 पीस दी बंडल हां तो 130 पीस बिस्कुट ल होइसे दु बस आरो एको नलो भाबिसु कितना मिलेगा 12 पीस दे दीजिए तो गाइस आही पाई गलो एनजीओ एतु अनाथ आश्रम तो एतुए होय मालगे साहब तो अनाथ आश्रम तो होय आमी या भितरे जाम इतिया किंतु भितर कैमरा परमिशन नाय एबार आमी आही गसियात कैमरा परमिशन नाय तो হব এগো না আমি ভিতর ক্যামেরা তো নকরব এ ফিউ মোমেন্টস লেটার ও হাম আবি নিকল গয়ে হে এনজিও সে তো আন্ডার মে ক্যামেরা এলাউ নেই থাইছিলে আমনে ভিডিও নেই বানায়া তো মে আবি হিন্দি মে বলরো কিউকি মেরা কারণ ইয়াত এটাই মোর যে মোর ভিডিও তো সাই কোনবা যদি আর উৎসাহ জাগে কোনবা এনেকে কারবা সহায় কই বলি আগ বাই যায় যাব পারে তো হে কারণে মই এখিনি দেখালো তো মোর ভিডিও তো কোনো হেড কমেন্ট ন করিব তো আজি লকে ভিডিও তো ইমানে আছিল আৰু ইমান ডাঙৰ ধুমুহা আহিছে দেখি আছে তো এই ধুমুহা বৰখনৰ মাজত আমি এটা গৈ আছো ইকো পার্ক গৈ আছো তো বলক ইকো পার্ক যাও তাত গৈ বাকিখিনি চাও তো ভালে কোখলে থাকা সকলোৱে ভিডিওটো ভাল লাগে যদি লাইক কৰা শেয়ার কৰা কমেন্ট কৰা আৰু লগতে চেনেলটো সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব